গুৱাহাটী মহানগৰীৰ পৰা দুধনৈমুখী এখন গাড়ী। এই গাড়ীখনতেই পিতৃ মাতৃৰ সৈতে যাত্ৰা এজন সফল যুৱকৰ। গাড়ীৰ পৰা নামি যুৱকজন বহিছেগৈ এটা চৰকাৰী কাৰ্যালয়ৰ তেওঁৰ বাবে নিৰ্ধাৰিত এক বিশেষ স্থানত। পিছে কোন এইগৰাকী যুৱক, কি এই সফলতাৰ বিশেষ কাহিনী? মহানগৰীৰ উলুবাৰীৰ এই যুৱকজন হৈছে এছ কুশল সিং। শেহতীয়াকৈ APSCৰ জৰিয়তে APDCLত জুনিয়ৰ মেনেজাৰ হিচাপে নিযুক্তি লাভ কৰিছে এছ কুশল সিঙে। পিছে নিযুক্তিপ্ৰাপ্ত অনেকৰ মাজত আজি বাতৰিৰ বিষয় কিয় হৈছে এই যুৱকজন? উত্তৰ এয়া, মোৰ দেউতাই আৰু মোৰ মায়ে মোৰ কাৰণে বহুত কষ্ট কৰিলে, নিজৰ বহুত ছেক্ৰিফাইচ কৰিলে। মানে ফাইনেন্সিয়েলি উইক কণ্ডিশ্যনতো বেলেগৰ পৰা ধাৰ লৈও মোক ইমানখিনি পঢ়াই কিনি আজি এইটো প্লেটফৰ্মত আনিছে। 215টা কেণ্ডিডেট ছিলেক্ট হৈছে, তাতে মই অল আসামত 12 নম্বৰ ৰেংক মই একুৱাৰ কৰিলোঁ। মানে মই যিমান সুখী তাইতছে মোৰ মা দেউতা মোতকৈ 10 টাইমছ সুখী। এছ কুশল সিঙৰ এই কুশল বতৰাৰ আঁৰত আছে প্ৰত্যাহ্বান প্ৰতিবন্ধকতাৰ এক বৃহৎ সংগ্ৰাম, যাৰ সৈতে মোকাবিলা কৰি আজি এনে এক সফলতাৰ সময় দেখিবলৈ সক্ষম হৈছে পিতৃ মাতৃ আৰু যুৱকজন। গাড়ী চলাই কোনোমতেই জীৱিকা উলিওৱা এয়া এছ বীৰামণি সিং, যিয়ে মেধাৱী পুত্ৰক পঢ়াই শুনাই এই পৰ্যায় পোৱালৈ কৰিছিল যৎপৰোনাস্তি চেষ্টা। আৰ্থিক প্ৰতিবন্ধকতাৰ মাজেৰেও দেখিছিল সংগ্ৰাম জয়ৰ সপোন। বহুত কষ্ট কৰি পঢ়াইছোঁ মই ল'ৰাটোক। মই প্ৰথমত অ'টো এটা ড্ৰাইভাৰ আছিল মই, এতিয়া অ'টো ড্ৰাইভাৰ আছিল মই। অ'টো ড্ৰাইভাৰ মই এই মেট্ৰিকলৈকে মই অ'টো চলাই তেখেতক পঢ়াইছোঁ, তাৰপিছত ইঞ্জিনিয়াৰিং কৰালোঁ AI। ৰাজ্য চৰকাৰৰ শেহতীয়া নিযুক্তিয়ে পূৰালে এই দৰিদ্ৰ পৰিয়ালটিৰ জীৱনৰ সপোন। মেধাৱী ছাত্ৰজনৰ হাতত আজি সাফল্যৰ কীৰ্তি, পৰিয়ালৰ মুখত সুখৰ হাঁহি। বৃহস্পতিবাৰে দুধনৈৰ বৈদ্যুতিক উপসংমণ্ডল কাৰ্যালয়ত যোগদান কৰি যুৱকজনে কৃতজ্ঞতা জ্ঞাপন কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীক। ক'লে স্বচ্ছ নিযুক্তি ব্যৱস্থাৰ বাবেই এতিয়া দক্ষ আৰু যোগ্য শিক্ষাৰ্থীসকলে এইদৰেই পূৰাব পাৰিছে সপোন। মোৰ যিমান ফেমিলি মেম্বাৰ, মোৰ ফ্ৰেণ্ড চাৰ্কেলো বহুত মোক সহায় কৰিলে আৰু সবকে মই ধন্যবাদ জনালোঁ। আৰু স্পেচিয়েলি মই ধন্যবাদ জনালোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক, যে আমাক উইদাউট এনি কৰাপশ্যন, মানে নিজৰ মেৰিটত নিজৰ কষ্ট দি ইমান ভাল এটা চাকৰি এটা দিলে আমাক। উল্লেখ্য যে যুৱকজনৰ পিতৃ এছ বীৰামণি সিং সম্প্ৰতি গাড়ী চালক হিচাপে কৰ্মৰত। এনেস্থলত পুত্ৰৰ নিযুক্তিৰ এই খবৰে স্বাভাৱিকতেই যথেষ্ট উৎফুল্লিত কৰিছে পিতৃকো। অসম চৰকাৰক মই আমি ধন্যবাদ জনাব বিচাৰিছোঁ আৰু ইমান কষ্ট কৰি পঢ়াৰ পিছত এইখিনি যে আজি বিনা পইচাত বিনা একো পইচা নিদিয়াকৈ নিজৰ মেৰিটত এইখিনি চাকৰি পোৱা, আজি চৰকাৰে দিয়া মানে এইখিনি আৰু মোৰ চৰকাৰত অসম চৰকাৰ আৰু চি এম ছাৰক মই ধন্যবাদ জনাইছোঁ আৰু। সপোনৰ পথত যোগ্যতা আৰু মেধাৰ বলেৰে উজ্বলি উঠা এছ কুশল সিঙৰ দৰেই বহু দৰিদ্ৰ অথচ শিক্ষিত, দক্ষ আৰু নিয়োগ সন্ধানী যুৱক যুৱতীৰ বাবে এই চৰকাৰী নিযুক্তি প্ৰক্ৰিয়া যেন আশীৰ্বাদস্বৰূপ। কেৱল একোটা পৰিয়ালৰ বাবেই নহয়, প্ৰতিগৰাকী নাগৰিকৰ বাবেই এয়া এক আশাৰ বতৰা। দুধনৈৰ পৰা খগেন্দ্ৰ ৰাভাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।